মোক এৰি দিবলৈ বহুবাৰ ক'লো, বহুত চিঞৰিলো, কিন্তু তহঁতি পিৰালিত পেট পেলাই পেলাই ভতুৱা কুকুৰৰ দৰে শুনিও নুশুনাৰ ভাও জুৰিলি। মোৰ চিঞৰত তহঁতৰ বুকুখন কঁপিছিল নেকি? মোৰ চিঞৰত তহঁতৰ হিংসাখন থৰক পৰক হৈছিল নেকি? হয়তো তহঁতৰ বুকুখন কঁপি উঠিছিল, নহ'লেনো মোক কাৰাগাৰৰ লুৰ শিকলিৰে মেৰিয়াই মেৰিয়াই ৰাখনে? অসমীয়া জাতীয় সত্তাক কিয় বাৰু থাকিব খুজিছিলি? তহঁতিওতো অসমীয়াৰে দুগ্ধ প্ৰাণ সন্তান, নে তহঁতি অইন কাৰোবাৰ? তহঁতৰ এপাত এপাত অসমীয়াৰ বিৰোধী তীক্ষ্ণহৰে মোৰ বুকু ভেদি গৈছিল, অথচ আৰিমান ৰাখিবলৈ আইৰকোলাত দুচকু মুদি শুই পৰা নাছিলোঁ। আজি হয়তো মেঘৰ গিৰগিৰণি কৈলাশৰ প্ৰতিদেৱৰ ডম্বৰুৰ দৰে তহঁতৰ বুকুবোৰ কঁপি উঠিছে, কাৰণ শিৱসাগৰত ৰাইজে বলাইছে বলীয়া প্ৰলয়। মই আকৌ আহিছোঁ, আকৌ এবাৰ তহঁতৰ ভণ্ড শাসনক হাজাৰবাৰ বিৰোধিতাৰে সত্যতাক ৰাইজৰ মাজত প্ৰতিষ্ঠা কৰিবলৈ, মই অখিল গগৈ। মই আকৌ আহিছোঁ, আকৌ এবাৰ তহঁতৰ ভণ্ড শাসনক হাজাৰবাৰ বিৰোধিতা কৰিবলৈ।